তুমি যে ঘর আহি পালাহি কিয়? এক জানুয়ারি বুলি মই গুছি আইলো সা। আজি এক জানুয়ারি না, মই যিটো সপোন দেখিছো এইটো এক জানুয়ারিতে দেখিছো। সপোন হয় সা? কালি এতি যে মই শুই গলো, শুতেতো টোপনি গুছি গল সা। হয় নেকি? হয় সা। তাৰপিছত মই এনেকুৱা এডাল সপোন দেখিছো, সপোনত আপোনাৰ বহুত বেয়া হৈ গল সা। কি? ৰাতিপুৱা যে উঠিছো মুখখন দিছো আপোনাৰ ওচৰ পাই গৈছো, আপোনাৰ বেয়া দিনৰ যেন মোহনেহে বচাব। ঐ সা, বাকীখিনি বহি বহি পাতো। ঠিক আছে বলা। ৰবাচোন, তুমি ঘড়ি চাই টোপনি যোৱা। ঘড়িটোৱে মোৰ সপোনলৈ আহিছে। সপোনত? তাৰপিছত টোপোৱা চা টোপু থাপা ধূপ থাপ। সেইবিলাক কি ফুটিছে? পোৱা বম ফুটিছে। কিয়? এক জানুৱাৰী হৈ গৈছে। অ, আঢ়ৈটা পোন্ধৰত হয় চা। তাৰপিছত মোৰ পোৱা ফুটি লাগিছে, নতুন বছৰ বুলি মই আপোনাৰ 100 টকা খুজিছো। তাৰপিছত আপুনিতো নিদিছে। কিয়? আপোনাৰ হাতত বোলে পইচা আছে। মই বোলো কি আছো, এচাই চাই মানুহ আপোনাৰ হাতত 100 টকা এটা আছে। তাৰপিছত মোহন কি হৈছে? তাৰপৰাহে সপোনটো আৰম্ভ হৈছে। মোৰ এইটো কি সপোন দেখাইছে অ তা, কিহৰ কাৰণে দেখুৱাইছে আজি এইটো সপোন? নতুন বছৰত কিহৰ কাৰণে দেখুৱাইছে? আই মোহন, মোৰ দেৰি হৈছে না বাবা, সোনকালে কোৱা। কুকুৰখন অকণ কোমলাই লৈছে তা। বাৰু হ'ব, কোৱা কোৱা। পইচা, তাৰপিছত তোমাৰ পইচাটোৰ কথা কৈছো। মই কৈছো আপুনি নিদিছে, মই কৈছো আপুনি নিদিছে, আকৌ মই কৈছো আপুনি নিদিছে। তাৰপিছত? নহলে যেন ঘৰতে গৈ ভস্ম কৰি থৈ আহিম। এই যে ভয়টো খাইছো, খালি পেটে সপা উঠি আপোনাৰ ওচৰত পাই গৈছো বচাবলৈ চা। এতিয়া যদি তেওঁলোক আহি যায়? হে, আপুনি মোক 100 টকা এটা দি চাওক, তাৰপিছত যেন ভগৱানৰ লগত মহে যুঁজিম। পাৰিবা? আপুনি দি চাওক। তুমি বহা, আকৌ বহিলা? বোলক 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 চা, বোলক। মই আছো, মই আছো। কি চাই আছা চা? গেটৰ সন্মুখত দেখিছা নাই গাড়ী কিমান লাইন লাগি যায়? নতুন বিজনেছ এটাহে আৰম্ভ কৰিম বুলি ভাবিছো চা। কিহৰ বিজনেছ? ইয়াত যোনে যোনে গাড়ী উঠাইছে চবৰ পৰা মই 10 টকাকে উঠাইছো, 5 টকা আপোনাৰ, 5 টকা মোৰ, আৰু গাড়ী থোৱা পইচাটো এক্সট্ৰা। এখন দেখিছো? দেখিছো চা। কি বুলি কয়? এনেতো আছাই চা, ধুনীয়া হাত, গালত পৰিলে চ বুলি কয়। আপুনি বা কোনটো কৈছে? পিছৰটো। আমাৰ আহক চা। এই মোৰ মানে কথা এটা আছিলে। কি হ'ল ক, কিয় এনেকে জগাই দিছ মোক? কি হৈছে ক তোৰ? অ চা, মোৰ কথা এটা আছিলে চা। গোটেইটো টোপনি খুটি কৈ একে পোৱা বেঙেনাটো হৈ আছে অ। কোন আপুনি? একে এনেকুৱা হৈ আছে
আজি ইমান পানী খাইছে ঘৰত মণিবই ভাত চাত নিদিলে নে কি চাহ ভাতটো এৰি দিলো মই এতিয়া কি খাই আছে ফ্ৰুটছ ফুছ হেতু কি আছে ফল মূল আচ্ছা এনে অনুমানো এদিনো কিমান মাৰ খাই চাহ পুৱা আজি মই ওলাই আহোঁতে দহ বাৰটা কল আচ্ছা ষোল্ল সোতৰটা কঁঠাল আপেল খাই আহিছো মাই ডক সিমান পা বুঝা বুলি কৈ আঁকিছে ঘৰত য'ত ত'ত পৰি আছে মই মানে সেইফালে যোৱা কথা আছে এনেই এপাক সোমাই আহিম নে কি চাহ কিয় বস্তুবিলাকে চিজিলো কৰি আহিম আৰু পকিছে নপকিছে মই মুখেৰে অলপ চাহ আহিম কি দুখত সুখত নহয় চাহ দুখত আপোনাৰ বাহিৰে জীৱনত মোৰ কল কমলা কোন আছে অ চাহ পাছাটা ক'বলৈ যা আহো মই কৈছো আপুনিও যাওক ময়ো যাওঁ হে তই ক'লে যাওঁ আপুনি ক'লে যা ন মই এফালে যাওঁ ময়ো অকণমান আহোঁ বেগেনা মাষ্টৰ নে বেগেনা বেপাৰীও কোমল মাষ্টৰ চবৰে পৰা তই বাংনা খা মাষ্টৰ তই ইমানকে কি ভাবি আছা মই জীৱনটোৰ কথা চিন্তা কৰি আছো জীৱনটোৰ কথা কি চিন্তা কৰিছ কি কৈছো কি নকৈছো একোতো ভেদালাপ নহৈছো পুৰণা বছৰ গুচি গৈছে নতুন বছৰ আহি গৈছে মইতো একে জেগাতেও কি কৈছো দোকানত তো লাল বাতি জ্বলিল এইবিলাক চিন্তা কৰিছা ভালেতো হৈছে দোকানখনতো একেবাৰে আন্ধাৰ হৈ নকৈছে লাল হলেও বাতি এটা জ্বলি আছে অকণমান পোহৰ হৈ আছে বা তই জীৱনৰ কথা বহুত ভাবিছাও মোহন সঁচা মই আৰু চিন্তা কৰিব পাৰিছো কিন্তু মই জীৱন বুলি ক'বলৈ ভগৱানে এটাই দিলেও হয় দে তোকহে জীৱন এটা দিলেও বাকী মানুহবিলাকক পাঁচ ছয়টা দিলে জীৱন জীৱন ৰাতিপুৱাই যে কল আপেলটো মূৰত সোমোৱাই লৈছ দিনটো সেইটোকে লৈ ঘূৰি আছ সেইবিলাক দুৰ্বল মানুহে খায় জুৰি মানুহে নেখায় নহয় মই বহুত দুৰ্বল হৈ গলো জোৰ নাই চা মোৰ হাতত এক ঘোচা মাৰ মই চাওঁ জোৰ আছে নে নাই জোৰটো চেক কৰিব মাৰ দোকানলৈ নগলে হৈছে কিয় তোৰ কণী আছে কি অ আছে যদি কণী দুটা দিয়াচোন পাকৈ হৈছে নেকি ৰাস্তা মাজত কি খুজি আছে একশ দিম এতিয়া নে আপোনাৰ মাথাটো আগৰ নিচিনাই গৰম উঠি আছেনে কি কৰিলি ঐ মোৰ মূৰত আপোনাৰ মূৰত আমলেট বনালো চাহ কি আছো কণী ভিতৰচোন একো নোলালে চাহ মানুহে নহয় মুৰ্গীয়েও জন্ম নিয়ন্ত্ৰণত গুৰুত্ব দিছে কি জন্ম নিমন্ত্ৰণ চাহ মানে ল'ৰা ছোৱালী জন্ম দিয়াৰ পৰা বিৰত আছে